নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই জুৰি আছোঁ অসম কমন এক্সামৰ আৰু DMEৰ যি এক্সাম হ'বলগীয়া আছে তাৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন এই ভিডিঅ'টোৰ মাধ্যমেৰে লৈ আহিছোঁ। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰি ৰখা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডে ইজ চেলিব্ৰেটেড অন বিশ্ব স্বাস্থ্য দিৱস পালন কৰা হয় কিমান তাৰিখে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 7 এপ্ৰিলত বিশ্ব স্বাস্থ্য দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, আৰ্মি ডে ইজ চেলিব্ৰেটেড অন ভাৰতীয় সেনা দিৱস পালন কৰা হয় কিমান তাৰিখে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 15 জানুৱাৰী তাৰিখে ভাৰতীয় সেনা দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, ৱৰ্ল্ড ৱাইল্ড লাইফ ডে ইজ অবজাৰ্ভেড অন বিশ্ব বন্যপ্ৰাণী দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 3 মাৰ্চ, 3 মাৰ্চত বিশ্ব বন্যপ্ৰাণী দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, শিল্পী দিৱস ইজ অবজাৰ্ভেড অন শিল্পী দিৱস উদযাপন কেতিয়া কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, 17 জানুৱাৰী তাৰিখে শিল্পী দিৱস উদযাপন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, নেশ্যনেল ভোটাৰ্ছ ডে অৰ নেশ্যনেল টুৰিজিম ডে ভাৰতীয় ভোটাৰ দিৱস আৰু ৰাষ্ট্ৰীয় পৰ্যটন দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 25 জানুৱাৰীত এই দুয়োটা দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, অভিৰুচি স্পৰ্টছ ডে ইজ চেলিব্ৰেটেড অন অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় কেতিয়া? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 3 ছেপ্টেম্বৰত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, শ্বহীদ দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 30 জানুৱাৰীত শ্বহীদ দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, ৱৰ্ল্ড পপুলেশ্যন ডে ইজ চেলিব্ৰেটেড অন বিশ্ব জনসংখ্যা দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 11 জুলাই তাৰিখে বিশ্ব জনসংখ্যা দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, অসম দিৱস ইজ চেলিব্ৰেটেড অন অসম দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 2 ডিচেম্বৰ তাৰিখে অসম দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, নেশ্যনেল ইউথ ডে ইজ চেলিব্ৰেটেড অন ৰাষ্ট্ৰীয় যুৱ দিৱস কোন তাৰিখে পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 12 জানুৱাৰীত ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰৱাসী ভাৰতীয় দিৱস NRI ইজ অবজাৰ্ভেড অন প্ৰৱাসী ভাৰতীয় দিৱস পালন কৰা হয় কেতিয়া? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 9 জানুৱাৰীত প্ৰৱাসী ভাৰতীয় দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, ইণ্টাৰনেশ্যনেল ৱমেনছ ডে ইজ অবজাৰ্ভেড অন আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 8 মাৰ্চত আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, ৱৰ্ল্ড কনজিউমাৰ ৰাইটছ ডে ইজ অবজাৰ্ভেড অন উপভোক্তা অধিকাৰ দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, 15 মাৰ্চত উপভোক্তা অধিকাৰ দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, সতী স্বাধীনী দিৱস ইজ চেলিব্ৰেটেড অন সতী স্বাধীনী দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, 21 এপ্ৰিলত সতী স্বাধীনী দিৱস পালন কৰা হয়। নেক্সট প্ৰশ্ন, মেডাম মেফি ইজ চেলিব্ৰেটেড অন মেডাম মেফি পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 31 জানুৱাৰীত মেডাম মেফি পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, ৱৰ্ল্ড আৰ্থ ডে ইজ চেলিব্ৰেটেড অন বিশ্ব ধৰিত্ৰী দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 22 এপ্ৰিলত বিশ্ব ধৰিত্ৰী দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, ইণ্টাৰনেশ্যনেল লেবাৰ ডে ইজ অন আন্তৰ্জাতিক শ্ৰমিক দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 1 মে'ত আন্তৰ্জাতিক শ্ৰমিক দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, নেশ্যনেল ছায়েন্স ডে ইজ চেলিব্ৰেটেড অন ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 28 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, এণ্টি টেৰৰিজিম ডে ইজ অবজাৰ্ভেড অন সন্ত্ৰাসবাদ বিৰোধী দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 21 মে', 21 মে'ত সন্ত্ৰাসবাদ বিৰোধী দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, ৱৰ্ল্ড ৱাটাৰ ডে ইজ অবজাৰ্ভেড অন বিশ্ব জল দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 22 মাৰ্চত বিশ্ব জল দিৱস পালন কৰা হয়। নেক্সট প্ৰশ্ন, ৱৰ্ল্ড ৰেড ক্ৰছ ডে ইজ অবজাৰ্ভেড অন বিশ্ব ৰেড ক্ৰছ দিৱস পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, 8 মে'ত বিশ্ব ৰেড ক্ৰছ দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, সুধাকণ্ঠ দিৱস ইজ অবজাৰ্ভেড অন সুধাকণ্ঠ দিৱস উদযাপন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, 5 নৱেম্বৰ।
Next question. World Environment Day is celebrated on Bishwa Poribesh Divas Ketiya Palon Kora Hoy? Your full doctor. Option A 5 June Tarikhe Bishwa Poribesh Divas Palon Kora Hoy. Next question. International Yog Day is celebrated on Antarjatik Yog Divas Palon Kora Hoy? Your full doctor. Option C 21 June Antarjatik Yog Divas Palon Kora Hoy. Next question. National Sports Day is celebrated on Rastio Kriya Divas Palon Korahoi, Yahudho Uttor. Option B 29 Agostot Rastio Kriya Divas Palon Korahoi. Next question. World Human Rights Day is celebrated on Manav Adhikar Divas Palon Korahoi, Yahudho Uttor. Option C 10th December. 10th December Tarikhe Manav Adhikar Divas Palon Korahoi. Next question. Lasit Day is celebrated on Lasit Divas Ketiya Palon Kora Hoy? Ya Shuddho Uttor Option C 24 November ot Lasit Divas Palon Kora Hoy. Next question. International Press Freedom Day is on Bishwa Sangbad Madhyam Swatantrata Divas Palon Kora Hoy? Ya Shuddho Uttor Option B 3 May. Next question. Antarjatik Saksharata Divas Ketiya Palon Kora Hoy? Ya Shuddho Uttor Option B 8 September Antarjatik Saksharata Divas Palon Kora Hoy. Next question. World Ozone Day is celebrated on Antarjatik Ozone Stor Suraksha Divas Palon Kora Hoy. Ya Shuddho Uttor Option C 16 September. Next question. World No Tobacco Day is celebrated on Bishwa Dhopat Birodhi Divas Palon Kora Hoy. Ya Shuddho Uttor Option A 3rd March. 3 March Bishwa Dhopat Birodhi Divas Palon Kora Hoy. Next question. International Day for Non-Violence is on Antarjatik Ohingsa Divas Ketiya Palon Kora Hoy? Ya Shuddho Uttor Option A 2 October Antarjatik Ohingsa Divas Palon Kora. Next question. Kolaguru Vishnu Rabha Divas Udjapon Kora Hoy Ketiya? Ya Shuddho Uttor Option B 20 June Kolaguru Vishnu Rabha Divas Udjapon Kora Hoy. Next question. Indian Air Force Day is celebrated on Bharatiya Bayusena Divas Ketiya Palon Kora Hoy? Ya Shuddho Uttor Option D 8 October Bharatiya Bayusena Divas Palon Kora Hoy. Next question. World Food Day is celebrated on Bishwa Khaddya Divas Palon Kora Hoy? Ya Shuddho Uttor Option B 16 October Bishwa Khaddya Divas Palon Kora Hoy. Next question. Children's Day is celebrated on Shishu Divas Udjapon Kora Hoy? Ya Shuddho Uttor Option B 14 November Shishu Divas Udjapon Kora Hoy. Next question. World AIDS Day is celebrated on Bishwa AIDS Divas Palon Kora Hoy. Ya Shuddho Uttor Option C 1 December. 1 December Bishwa AIDS Divas Palon Kora Hoy. Next question. Bishwa Protibondhi Divas Palon Kora Hoy. Ya Shuddho Uttor Option C 3 December Bishwa Protibondhi Divas Palon Kora Hoy. Next question. Navy Day is celebrated on No Bahini Divas Ketiya Palon Kora Hoy? Ya Shuddho Uttor Option B 4 December. 4 December No Bahini Divas Palon Kora Hoy. Iyar pichor prashno, ajir shehor prashno, Bishwa Autism Sochetonota Divas Ketiya Palon Kora Hoy? Ya Shuddho Uttor tu hoise Option B 2 April. 2 April Bishwa Autism Sochetonota Divas Palon Kora Hoy. Friends sokol আজি ভিডিওটোত ইমানেই আছিলে ভিডিওটো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেন্ট শেয়ার কৰিব আৰু যিসকলে চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ ধন্যবাদ